মুকলি আকাশ তললৈ ভিক্টর দাস গুৱাহাটী উচ্চ ন্যায়ালয়ত জামিন মঞ্জুৰ ভিক্টর দাসৰ ভিক্টর দাসৰ বিৰুদ্ধে আৰোপ কৰা ছটা ধাৰাই ভিত্তিহীন ন্যায়াধীশ পি জে শইকীয়াৰ বিচাৰপীঠত জামিন মঞ্জুৰ ভিক্টর দাসৰ অৱশেষত ভিক্টর দাসৰ বিৰুদ্ধে আৰোপ কৰা সকলো ধাৰাই মিছা প্ৰমাণিত হ'ল গুৱাহাটী উচ্চ ন্যায়ালয়ত ভিক্টর দাসৰ হৈ বিনা পাৰিশ্ৰমিকৰে অধিবক্তা অংশুমান বৰাই যুক্তি প্ৰদৰ্শন কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ত তাৎপৰ্যপূৰ্ণ যে ৰাজ্য চৰকাৰৰ 26,000 তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিত ধনৰ লেনদেন হোৱা বুলি ভিক্টর দাসে আনিছিল অভিযোগ সেই অভিযোগৰ পিছতে তোলপাৰ লাগে সমগ্ৰ ৰাজ্য স্পৰ্শকাতৰ বিষয়ত কোনো সঠিক তথ্য দিব নোৱাৰাৰ বাবেই অভিযোগকাৰী ভিক্টর দাসক গ্ৰেপ্তাৰ কৰে পানবজাৰ আৰক্ষীয়ে সন্নিৱিষ্ট কৰে ভাৰতীয় দণ্ডবিধিৰ 120B/505B/153A/384/511 ছটাকৈ ধাৰা ইয়াৰে 153A ধাৰাটো হৈছে সাম্প্ৰদায়িক দিশবাস্প বিয়পোৱা যিটো ভিক্টর দাসৰ অভিযোগৰ সৈতে নাই কোনো সম্পৰ্ক চৰকাৰী অধিবক্তাৰ যুক্তি আছিল ভিক্টর দাসৰ মন্তব্যই সমাজত দুটা ফৈদৰ সৃষ্টি কৰিব পিছে সেই যুক্তিও নাকচ কৰে ন্যায়াধীশ পি জে শইকীয়াৰ বিচাৰপীঠে ইয়াৰ উপৰিও 384 ধাৰাটো হৈছে ভৱিষ্যতে কৰিব পৰা ধন দাবী যিটো হাস্যকৰ বুলি বিবেচিত হয় গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁলোকৰ মতে হ'ল যে এইটো এটা দুটা গ্ৰুপৰ সৃষ্টি কৰিব যিটো বৰ আচৰিত কথা তেওঁলোকে ক'লে যে ইয়াতে 153A ধাৰাটো যিহেতু লগোৱা হৈছিলে সেইটো সাধাৰণতে ৰিলিজিয়াছ গ্ৰুপ বা তেনেকুৱা লিংগুইষ্টিক গ্ৰুপ ৰেচিয়েল গ্ৰুপ কাষ্ট তেওঁলোকৰ মাজত যদি সংঘাত হয় তেতিয়াহে হয় কিন্তু আমাৰ ইয়াতে পাব্লিক প্ৰসিকিউটৰে ক'ব খোজে যে পৰীক্ষা দি পেলাই পোৱা নোপোৱা পৰীক্ষাৰ্থীবিলাকো দুটা গ্ৰুপ হ'ব পাৰে কিন্তু কোৰ্টে এইটোত বৰ হাঁহিলে তেতিয়া কোৰ্টে ক'লে যে তেতিয়াহ'লে ভৱিষ্যতে আৰু পৰীক্ষাই পাতিব নোৱাৰিব যদি তেনেকুৱা হয় গতিকে সেইবোৰ চালি জাৰি চাই পেলাই আৰু তেওঁ যিটো টুইট কৰিছিলে সেই টুইটটো পঢ়োৱা হ'ল আৰু যিখিনি ৰিলেভেণ্ট ধাৰা আমি গোটেই ধাৰাখিনি দেখুৱাই দিয়াৰ পিছত কোৰ্ট পতিয়ন গ'ল যে এই ধাৰাকেইটা প্ৰাইমা ফেচি ভিক্টর দাসৰ ক্ষেত্ৰত হয়তো এপ্লিকেবল নহ'ব আৰক্ষীৰ 7 দিনৰ জিম্মাৰ ষষ্ঠ দিনটোতে অন্তৱৰ্তীকালীন জামিন লাভ কৰে ভিক্টর দাসে অতি কম সময়ৰ ভিতৰতে মুকলি আকাশৰ তললৈ আহিব ভিক্টর দাস 29 ছেপ্টেম্বৰত পুনৰ বিচাৰ চলিব সমগ্ৰ ঘটনাৰ গতিকে তেওঁলোকক পাব্লিক প্ৰসিকিউটৰক তেওঁ কেছ ডায়েৰী দাখিল দিব দিলে 29 অহা 29 তাৰিখে আৰু ইন দি মিন টাইম তেখেতক অন্তৱৰ্তীকালীন জামিন দান কৰিলে আনহাতে 6 দিনৰ জেৰাটো ভিক্টর দাসৰ পৰা সমগ্ৰ অভিযোগৰ কোনো তথ্য বিচাৰি নাপালে আৰক্ষীয়ে সেই কথাও চৰকাৰী অধিবক্তাই অৱগত কৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়ক অধিবক্তা অংশুমান বৰাৰ মন্তব্য এই সমগ্ৰ ধাৰা ভিত্তিহীন মই তেওঁলোকে মোক ধৰিছিলে যে তোমাৰ আপোনালোকে এইখিনি বস্তু দিয়া নাই মই তেতিয়া ক'লোঁ যে এইখিনি বস্তু মই কিয় দিব লাগে এইটো আপোনালোকে এনকুৱাৰী কৰিলে FIRতে লিখিছে যে আপোনালোকে এনকুৱাৰী কৰিলে যিহেতু নাপালে একো বস্তু তেতিয়া ভিক্টর দাসক এৰেষ্ট কৰিলে তো আপোনালোকে নিশ্চয় আপোনালোকৰ তাত সমল থাকিব দিয়ক তেওঁ যদি মিছাকৈ কৈছে সেই সমলখিনি আপোনালোকে দিয়ক এতিয়া তেওঁ বিভিন্ন ধাৰা জাপি দিয়া হৈছিলে 5টাকৈ ধাৰা কিন্তু সেই ধাৰাবিলাক এপ্লিকেবলেই নহয় এতিয়া প্ৰশ্ন হয় কিয় বলপূৰ্বকভাৱে ইমানবোৰ ধাৰা জাপি দিয়া হ'ল ভিক্টর দাসৰ ওপৰত সমগ্ৰ ঘটনাৰ ওপৰত অন্য কিবা গোপন ৰহস্য নাইতো বীৰজালিত বঞ্জিতৰ সহযোগত গুৱাহাটীৰ পৰা মনোজ দুৱৰাৰ প্ৰতিবেদন ঈশান নিউজ